সামাজিক মাধ্যম এক্সত শেহতীয়াকৈ ভাইৰেল হৈ পৰা এটি হৃদয় বিদাৰক দৃশ্যই হয়তো আৱেগিক কৰিব আপোনাকো। এই দৃশ্য এনে এটি ঘটনাৰ যি ঘটনাই কঁপাইছিল সমগ্ৰ বিশ্ব। ২০২০ চন, এজন নিৰীহ যুৱকৰ মৃত্যুত যেন কান্দিছিল বিশ্বৰ প্ৰতিগৰাকী পিতৃ মাতৃয়ে, তাতে আকৌ তেওঁ আছিল এগৰাকী ফুটবল খেলুৱৈ। সেই সময়ত মেক্সিকোৰ ওসাকাৰ আৰক্ষীয়ে অপৰাধী বুলি ভুল কৰি হত্যা কৰিছিল এজন 16 বছৰীয়া কিশোৰক। তেওঁৰ নাম আছিল আলেকজেণ্ডাৰ মাৰ্টিনেজ। এই ভিডিঅ'টোত দেখুওৱা হৈছে এইগৰাকী খেলুৱৈক চিৰবিদায় জনোৱাৰ পূৰ্বে বন্ধুসকলে কিছু পৃথকভাৱে শ্ৰদ্ধাঞ্জলি জনোৱাৰ এক মৰ্মস্পৰ্শী দৃশ্য। যি বহুলভাৱে আকৰ্ষিত কৰিছে নেটিজেনসকলকো। আলেকজেণ্ডাৰ মাৰ্টিনেজৰ কফিনটো মাজত ৰাখি তাৰ বিপৰীতে এটা চূড়ান্ত গ'ল দি তেওঁৰ বন্ধুসকলে শেষ শ্ৰদ্ধা জ্ঞাপন কৰিছে খেলুৱৈগৰাকীক। মাৰ্টিনেজৰ সপোন আছিল এজন পেচাদাৰী ফুটবল খেলুৱৈ হোৱা। সেয়ে যেন বন্ধুক অকালতে হেৰুৱাই শোকস্তব্ধ হোৱা এইজন বন্ধুক এনেকৈ যাচিলে শ্ৰদ্ধাঞ্জলি। শেহতীয়াকৈ সামাজিক মাধ্যম এক্সত মৰ্বিড নলেজ নামৰ হেণ্ডেলৰ পৰা 2024 চনৰ 12 ফেব্ৰুৱাৰীত আপলোড কৰা এই মৰ্মস্পৰ্শী দৃশ্যই লাভ কৰিছে 6.7 মিলিয়ন দৰ্শন। এই দৃশ্য দেখি হয়তো এই মুহূৰ্তত আৱেগিক হৈ পৰিছে আপুনি। নিউজ ডেস্ক, ভইচ 24/7।